মই বৰ্তমান উপস্থিত আছো তামুলপুৰ জিলাৰ ভাৰত ভূটান সীমান্তৰ এটি অতি দুৰ্গম অঞ্চল এক নং ডুঙাৰ গাঁৱৰ ফিটকাজান গাঁৱত। আৰু এই ফিটকাজান গাঁৱত আচলতে এই অঞ্চলটোৰ যিসকল লোক আছে তেওঁলোকে বিগত বহু বছৰ বছৰ ধৰি খোৱা পানীৰ বাবে বিভিন্ন সমস্যাত পৰিব লগা হৈছে, এটপি খোৱা পানীৰ বাবে তেওঁলোকে হাহাকাৰ কৰিব লগা হৈছে। আৰু মই বৰ্তমান যি স্থানত উপস্থিত আছোঁ এটা দৃশ্য দেখিবলৈ অনুৰোধ জনাইছোঁ যে আচলতে এয়া এখন গাঁৱৰ লোকে ৰাতিপুৱাৰ পৰা এইদৰে শাৰী পাতি আছে এটপি মাত্ৰ পানী লোৱাৰ কাৰণে। আৰু প্ৰত্যেকে এইদৰে হাতে হাতে গেলাইন বা বাল্টি লৈ আহিছে। তেওঁলোকে এই গাঁওখনৰ যি একমাত্ৰ সম্বল, একমাত্ৰ এই গাঁওখনত থকা যি কুঁৱা, আচলতে সেই কুঁৱাৰ পৰা পানী সংগ্ৰহ কৰিবলৈ প্ৰতিদিনে নিতৌ এইদৰে যিসকল বৃদ্ধ মহিলাকে আদি কৰি শিশু যুৱতী সকলোৱে এইদৰে ওলাই আহে। আৰু তাৰপিছতে কিন্তু এইদৰে পানী সংগ্ৰহ কৰি তেওঁলোকে আচলতে আজি বিভিন্ন কামত ব্যৱহাৰ কৰে। আৰু মই দেখুৱাইছোঁ এয়া আচলতে বিভিন্নজন লোক আহিছে আজি ৰাতিপুৱাৰে পৰা। আচলতে চৰকাৰৰ যি ধৰণৰ বিভিন্ন অভিলাষী আঁচনি গ্ৰহণ কৰিছে, জল জীৱন আঁচনিৰ দৰে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে, এইসমূহ কোনো আঁচনিয়ে কিন্তু ৰূপায়ণ হোৱা নাই এইসমূহ গাঁৱক। আৰু মই দেখুৱাইছোঁ এয়া আচলতে বৃদ্ধাসকল আছে, এয়া যিসকল লোক আছে আচলতে পুৱাৰ পৰা এইদৰে তেওঁলোকে নিতৌ এটাই কাম হয় আচলতে এই স্থানৰ পৰা পানী সংগ্ৰহ কৰা। আৰু আমাৰ সৈতে লোক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ ওচৰলৈ আহিছোঁ, কেতিয়াৰ পৰা এনেকুৱা সমস্যা হৈ আছে আপোনালোকৰ আৰু কি কি অসুবিধা? সমস্যাটো ইয়াতে প্ৰায় 100 বছৰে হৈছে, আমি থকাৰ পৰা এনেকৈ হৈ আছে, কাৰণ পানীৰ সমস্যা বহুত আগৰ পৰাই। কাৰণ আমি বিভাগীয় কৰ্তৃপক্ষ বহুত জনাইছোঁ, বহুত আবেদন নিবেদনো কৰিছোঁ, হ'ব হ'ব কয় হোৱা নাই। আৰু অৱস্থাটো দেখাই পাইছে, ইয়াতে ল'ৰা ছোৱালী স্কুলত যাব নোৱাৰে দেখাই পাইছে, পানী নাই। এতিয়া ঘৰত মাক বা বুঢ়া আছে বা কোনোবা বেমাৰী আছে, সৰু চলিক পানী উঠাব পঠাব লাগিব, ইয়াতে তেওঁ সময় নাপায়, কাৰণ স্কুলো এতিয়া যা মানে বন্ধ হৈছে। আৰু স্কুলত ৰান্ধা বাঢ়াও এতিয়া বন্ধ হৈছে, যিটো মধ্যাহ্ন আহাৰৰ ব্যৱস্থা আছে সেইটো পানী নোহোৱাৰ কাৰণে এইকাৰণে বহুত ভুগি আছোঁ ইয়াতে। আৰু ইয়াতে চৰকাৰৰ পৰা সুবিধা বোলা বস্তু একোৱেই নাই। এই বাৰিষা হ'লে ইয়াতে ভেকুলীৰ মাত আহে আৰু খৰালি হ'লে খেয়ালৰ মাত, ইয়াৰ বাহিৰে একো নাই। আৰু ইয়াতে এনেকুৱা হৈছে কিছুমান মৰা কামো ইয়াতে বাতিল কৰিব লগা হ'ল, কাৰণ এই শ্ৰাদ্ধটোতো পানী লাগে, পানী হৈছে মানুহৰ প্ৰাণ। আৰু কিছুমান ল'ৰাৰ বিয়াও বাতিল হৈছে ইয়াতে, ছোৱালী ঘৰৰ পৰা চাব আহে, চাওঁতে যে ইয়াতে পানী দেখা নাপায়, এনেকুৱা অৱস্থা দেখি পালে ছোৱালীও নেদে। সেইকাৰণে বিনম্ৰ অনুৰোধ জনাইছোঁ অসমৰ মাননীয় শক্তিশালী মুখ্যমন্ত্ৰী মহোদয়ক, এই বস্তুটো অতি শীঘ্ৰে আপোনাৰ বিভাগীয় কৰ্তৃপক্ষক জনাই পালে পানীৰ সমস্যা সমাধান কৰি এই পিছপৰা ৰাইজৰ বহুত উপকাৰ সাধন কৰিব বুলি আমি আশা ৰাখিছোঁ। নিশ্চিতভাৱে এই মুহূৰ্তত আমাৰ সৈতে আন এগৰাকী যুৱতী আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কেনেকুৱা অসুবিধা হৈছে ইতিমধ্যে এই গাঁওখন। আমাৰ খোৱা পানীৰ অসুবিধা হৈছে, গৰু ছাগলীৰ অসুবিধা আছে, এনে খেতি বাতি আমাৰ গাঁৱত কিবাই একোৱেই নহয় পানীৰ কাৰণে। বহুত অশান্তি পাই আছোঁ আমি পানীৰ কাৰণে, যিহেতু আমি পুৱাই ৰাতিপুৱা উঠি কোনোবাই মুখ নোধোৱাকৈ কুঁৱাত আহিব লাগে, কিন্তু সেই মানুহজন 12 বজাত ঘৰত যাব লাগে। কোনোবা বৃদ্ধ আইমাসকল আছে আমাৰ, সিহঁতেও আহি কুঁৱাত লাইন পাতি বহি থাকিব লাগে পানীৰ কাৰণে। সেইকাৰণে আমি পানীৰ কাৰণে বহুত অশান্তি ভুগি আছোঁ। আমাৰ যাতে পানীৰ ব্যৱস্থাটো অলপ কৰি দিয়ে এইটোৱে আমাৰ মুখ্যমন্ত্ৰীৰ ওচৰত মানে শেষ হেৰি। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণৰ অসুবিধা? বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটোৱে যে স্কুলত যোৱা টাইমখিনিৰ আগত যদি ভাবে কুঁৱাৰ পৰা একবাৰ পানী লৈ আহোঁ আহি আমি স্কুলত যাম, সেইটো মানে কেতিয়া সফল নহয়। সিহঁতে কুঁৱাত আহিলে স্কুলত যাব নোৱাৰে, কিন্তু স্কুলত যদি যাব বুলি ভাবে তেনেহ'লে ঘৰত যদি সিহঁতৰ কিবা আৰু বেলেগ মানুহ নাথাকে, বুঢ়া আই মাতৃ থাকে, তেনেহ'লে সিহঁতক পানী নাখাই মৰিব লাগিব যদি পানী নলৈ থৈ স্কুলত গুচি যায়। হয়, নিশ্চিতভাৱে আচলতে এয়া অতি দুৰ্ভাগ্যজনক কথা। আচলতে আজিৰ দিনতো এইদৰে তেওঁলোকে এটপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে। আৰু মই দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, এইদৰে আচলতে পুৱাৰ পৰা যিসকল লোক ইয়াতে আহে তেওঁলোকে পানী আচলতে এইসমূহ গেলেনত ভৰ্তি কৰি তেওঁলোকে চাইকেলেৰে লৈ যাব লগা হয়। আৰু অঞ্চলটোৰ আচলতে খোৱা লোৱাৰ পৰা আৰম্ভ কৰি আচলতে যিসমূহ কাম আছে ঘৰুৱা কাম, সেই সকলোবোৰ কাম আচলতে তেওঁলোকে ইয়াৰ পৰা এই পানীৰ দ্বাৰাই তেওঁলোকে সম্পন্ন কৰে। আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে অঞ্চলটোৰ যিসমূহ সমস্যা, সেই সমস্যা কথা আন এগৰাকী বিদ্যা আছে, কি কি ক'ব, কেতিয়াৰ পৰা এনেকুৱা হৈ আছে, আপোনালোকে কি কি অসুবিধা হয়? এতিয়াতো কৈছে না, আমি যাতে বৌ আছিলাম তেতিয়াৰ পৰা এনেকুৱা অসুবিধা, এতিয়া মই বুঢ়ী হৈছি, তাতে কিমান বছৰ হৈছে তুমিতো বুজাই পাৰ, ইমান দিন ধৰি আমাৰ ল'ৰা ছোৱালী যিমান কষ্ট কৰি লেহা পৰা কৰছে, আৰু এতিয়া যে সৰু সৰু ল'ৰা ছোৱালী আছে এইটোৰো এনেকুৱাই কষ্ট। আমাৰ 1 নম্বৰ ডঙৰ গাঁও ফিটকাজানত পানীৰ অভাৱ, বহুত দুঃখিত হৈ আছোঁ, আমি পানী খাব নোৱাৰোঁ। ইয়াৰ পৰা অলপ অলপ কৰি বহুত ৰাইজে, ইয়াতে 500-600 ঘৰ ৰাইজে বহুত পানীৰ অভাৱত ল'ৰা ছোৱালী পঢ়িব নোৱাৰে। আমাৰ ওচৰত ধৰ্মনাৰায়ণ জি এম আছে, আমি তেওঁৰ ঘৰত যাই পেলাই আমি কিমানবাৰ অনুৰোধ কৰিছোঁ, তেওঁ আমাক কেতিয়াও নেচায়।
সেই কারণে মই প্রমোদ বড় সারক আমি তেওঁৰ লগত যোগাযোগ করে বহুত আমি কাম তেওঁৰ ভোটের সময় আমি যোগদান করছো। তেওঁক মই এইটাই অনুরোধ করো, এক নম্বর ফিটকাজান গাঁৱত আমার এতে বোরিং বয় দিয়ক, আমার রাইজর সুবিধা করক বলে মই বিনম্র অনুরোধ করছো। আৰু এটা কৈছে আসলে ইতিমধ্যে যিসমূহ সমস্যা, এটা কথা উল্লেখ কৰিব লাগিব, আসলে ভারত ভূটান সীমান্তৰ আসলে যিসমূহ গাঁও আছে কেবলমাত্র এইখন গাঁৱেই নহয়, ইয়াৰ উপৰি বিভিন্ন গাঁও আছে যিসমূহ গাঁৱত এতিয়ালৈকে সরকারের কোনো এটা আঁচনি রূপায়ণ হোৱা নাই, খোৱা পানীৰ বাবে বিভিন্ন সময় বিভিন্ন কষ্ট লগা হৈছে। আৰু উল্লেখ কৰিছে বিদ্যালয়ৰ ছাত্র ছাত্রীসকলে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। মই পুনৰবাৰ এই দৃশ্যটো দেখাবলৈ অনুরোধ জনাইছো যে আসলে বিভিন্নজন পৰা বহু পুৰুষ মহিলা ওলাই আছে, এটা দীঘলীয়া শাড়ী, আসলে কেবা কিলোমিটার পথ অতিক্রম করে সাইকেল লৈ আহি এইদরে গেলেনত পানি সংগ্রহ করবলগা হয়। আর তারপরে কিন্তু এই অঞ্চলটো যিসমূহ আসলে এই এটুপি এই পানির দ্বারা আসলে জীবন সংগ্রাম চলবলগা হয়েছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।